Hello everyone, মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰত খুবেই এটা স্পেশাল ৰেচিপি লৈ আহিছো। আশা কৰো আপোনালোকে চাই ভাল পাব। আজি মই লৈ আহিছো পাৰ মাংখৰ জালুকীয়া ৰেচিপি। এইকেইদিন বতৰটো খুবেই ডাউৰিয়া হৈ আছে আৰু এনেকুৱা ডাউৰিয়া বতৰত নহয় অকণমান জালুকীয়া জ্বলা টাইপৰ বস্তু এটা খাবলৈ খুব বেছি মন যায় নহয় জানো। মোৰ কিন্তু তেনেকুৱা হয়। আপোনালোকৰ বাৰু কি কেনেকুৱা লাগে, জালুকীয়া খাই ভাল পায়নে আপোনালোকে? যদি ভাল পায় নহয় এই ৰেচিপিটো এবাৰ ট্ৰাই কৰিব। পাৰ মাংখৰ জালুকীয়া জোলকণি খাই ভাল লাগে। আৰু এতিয়া মই আপোনালোকক দেখাইছোঁ কি মই কেৰাহীখনত প্ৰথমে তেল ল'লোঁ, তাৰপিছত নিমখ হালধি দি পেলাইনি ডাঙৰ ডাঙৰকৈ কাটি লোৱা আলুকেইডোখৰ অকণমান ভাজি লৈছোঁ। তাৰপৰা আলুকেইডোখৰ উঠাই পেলাইনি সেইকেইখন কেৰাহীতে মই বিলাহী দিলোঁ। প্ৰথমে পিঁয়াজখিনি ভাজি ল'লোঁ, তাৰপৰা বিলাহী জলকীয়া মাংসখিনি দিলোঁ। তাৰপাছত মই আলুকেইডোখৰ ডাঙৰ ডাঙৰকৈ কাটি থোৱা আলুকেইডোখৰ ইয়াতে দি দিম আৰু গোটেইখিনি ভালকৈ মিহলাই ল'ম। এয়া দেখিছে নহয়, ধুনীয়াকৈ গোটেইখিনি মিহলাই লোৱাৰ পাছত মই এতিয়া ইয়াতে ধুনীয়াকৈ তেলখিনি অকণমান বিৰিঙি অহাৰ পাছত উতলা গৰম পানী দি দিম। যিহেতুকে মই কৈছোঁ জালুকীয়া বনাম, তো জালুকটো অভিয়াছলি দিব লাগিবই। আৰু জোলকণৰ কাৰণে গৰম পানী দিছোঁ মই, ঠাণ্ডা পানী নিদিব, গৰম পানীহে দিব, তেতিয়াহে খাবলৈ টেষ্টি হয়। আৰু দেখিছেনে এইখিনি পূৰা উতল আহি গৈছে, লগতে জালুক চালুকখিনিও দিয়া হৈ গ'ল। যিমানটো জালুক দি জ্বলা কৰোঁ বুলি ভাবে নিজেই জ্বলা, যিমানটো জ্বলা কৰোঁ বুলি ভাবে নিজৰ ইচ্ছামতে আপোনালোকে দিব পাৰে। যিহেতুকে মই আলুকেইডোখৰ খুব ডাঙৰ ডাঙৰ দিছিলোঁ, দেখিছিলে আপোনালোকে, সেইকাৰণে দুডোখৰমান আলু অকণমান ভাঙি পিনে গ্ৰেভিখন অকণ ডাঠ কৰি দিছোঁ। আৰু আজিৰ ৰেচিপিটো নহয় খুব চিম্পল হয়, দেখিলেই নহয়। আৰু এইখিনি নহয় গৰম গৰম ভাতৰ লগত খাবলৈ খুব বেছি মজা লাগিব। আৰু ডাউৰীয়া বতৰত আপোনালোকে এই ৰেচিপিটো এবাৰ বনাই চাবচোন আৰু কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু যদি ভাল লাগিলে লাইক এটা প্লিজ প্লিজ কৰিব আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব যদি কোনোবা